নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি বহুত দিনৰ মূৰত ভিডিঅ' দিছোঁ, কাৰণ মোৰ গাটো বহুত অসুস্থ হৈছিল, যাৰ কাৰণে মই ভিডিঅ' শ্বুট কৰিব পৰা নাছিলোঁ আপোনালোকৰ কাৰণে। টপিক ৰেডি হৈ আছিল বন্ধুসকল, এই যোনটো আজি টপিকৰ ওপৰত বহুত দিন আগতে মই ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, কিন্তু মোৰ হঠাৎ গাটো বেয়া হৈ গ'ল। তো তাৰ কাৰণে ভিডিঅ' বনাব পৰা নাছিলোঁ, তো তাৰ কাৰণে ক্ষমা বিচাৰিছোঁ। তো বন্ধুসকল, আজি টপিকটোৰ ফালে আগবাঢ়োঁ, কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ কোনোবা ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো বন্ধুসকল, আমি টপিকটোৰ ফালে আগবাঢ়োঁ। ভিডিঅ'টো আৰম্ভ হোৱাৰ আগত এটা ইনফৰমেশ্যন দিব খুজিছোঁ আপোনালোকক। তো আপোনালোকে ইয়াত চাব পাৰে বন্ধুসকল, আমাৰ Assamese ইনভেষ্টমেণ্ট একাডেমীৰ পৰা এতিয়া বৰ্তমান নিউ ইয়েৰৰ মেগা ডিছকাউণ্ট চলি আছে। যিবিলাক কোৰ্চৰ দাম যিমান আছিল তাতকৈ এতিয়া কমত আমাৰ পৰা আপোনালোকে ল'ব পাৰে। যদি জানুৱাৰী মাহলৈকে আছে, জানুৱাৰী মাহৰ ভিতৰত যদি আপোনালোকে যিকোনো এটা ষ্টকৰ লগত যিকোনো এটা কোৰ্চৰ লগত ৰেজিষ্টাৰ হয়, তেতিয়াহ'লে আপোনালোকে ডিছকাউণ্টটো পাই যাব। তো আৰু মোৰ নিজৰ ফালৰ পৰা 5% এক্সট্ৰা ডিছকাউণ্টটো পাব, যদি আপোনালোকে মোৰ ইউটিউব চেনেলটোৰ ছাবস্ক্ৰাইবাৰ হয়। তো বন্ধুসকল, সেয়ে কৈছোঁ। তো আশা কৰোঁ আপোনালোকৰ কাৰণে হেল্পফুল হ'ব কোৰ্চখিনি, যদি আপোনালোকে ল'বলৈ ইচ্ছা কৰে। তো এইখিনি আছিল বন্ধুসকল, আহক ভিডিঅ'টোলৈ আগবাঢ়োঁ। তো বন্ধুসকল, থাম্বনেইলতো আপোনালোকে গম পাইছে আজি টপিকটো কি, তথাপিও এবাৰ কৈ দিছোঁ। তো আজি মই আলোচনা কৰিম যে হাউ টু আৰ্ণ মানি ইজিলি বাই অপশ্যন ট্ৰেডিং। তো আপোনালোকে অপশ্যন ট্ৰেডিং বহুতে কৰে, মই জানো। তো বন্ধুসকল, এই অপশ্যন ট্ৰেডিং কৰিবৰ কাৰণে কেনেকৈ ইজিলি আপোনালোকে পইচা আৰ্ণ কৰিব পাৰিব। মই জানো যে বহুতে আপোনালোকে যদি অপশ্যন ট্ৰেডিং কৰিছে, তো পইচা লছ কৰি বহি আছে, বহুতে লছ কৰি বহি আছে। ৰিজন কি, ভালদৰে চাব নাজানে। তো বন্ধুসকল, আজি তাৰ কাৰণে মই নিজে কেনেকৈ অপশ্যন ট্ৰেডিং কৰোঁ, কি বস্তু চাওঁ, তাৰে ওপৰত আলোচনা কৰিম। খুব ইজি মেথড তিনিটা বন্ধুসকল, মই অকল তিনিটা বস্তুৱেই চাওঁ। তো বন্ধুসকল, এই তিনিটা বস্তু যদি আপোনালোকেও যদি ভালদৰে চাব জানা হৈ যায়, তেতিয়াহ'লে মই গেৰাণ্টি দি কৈছোঁ বন্ধুসকল, আপোনালোকে ষ্টক মাৰ্কেটত অপশ্যন ট্ৰেডিং কৰি পেলাই আপোনালোকে পইচা ইনকাম কৰিব পাৰিবই। তো আহক বন্ধুসকল, আমি এটা এটাকৈ মই কি এনালাইচিছ কৰোঁ, কেনেকৈ এনালাইচিছ কৰোঁ সেইটো দেখাই আছোঁ, কি বস্তু চাওঁ। তো আহক বন্ধুসকল। তো বন্ধুসকল, মই চবতকৈ ডাঙৰ বস্তু হ'ল আৰু সকলোতকৈ ইম্পৰ্টেণ্ট বস্তু, এইটো বস্তু হ'ল ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ। মই বহুত ভিডিঅ'ত আগতেও কৈছোঁ যে ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ বস্তুটো, যেনেকৈ ইয়াত আপোনালোকে চাব পাৰে যে ইয়াত কোন মুহূৰ্তত এইটোত ৰেজিষ্টেঞ্চ আছিলে, এইটোত ছাপৰ্ট হৈ গ'ল, এইবোৰ যিবিলাক বস্তু য'ত বেলেগ হৈ যায়। তো এই বস্তুটো ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চটো যদি আপোনালোকে একজেক্টলি যদি ওলাই পেলাই যদি আপোনালোকে চাব জানে ন, আপোনালোকৰ 50% কাম হয় বন্ধুসকল, 50% অপশ্যন ট্ৰেডিঙৰ কাম তাতে হৈ যায়। তো এই ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চটো চাব শিকক। তাৰপিছত বন্ধুসকল, নেক্সট বস্তুটো হ'ল ট্ৰেণ্ড লাইন। বেছি দীঘল ভিডিঅ' নহয় বন্ধুসকল, জাষ্ট অকল তিনিটা বস্তুৰ কথা ক'ম। তো বন্ধুসকল, ভিডিঅ'টো স্কিপ কৰি নাচাব। যদি আপোনালোকে অপশ্যন ট্ৰেডিং কৰে ন, এই তিনিটা বস্তু ফ'ল' কৰিব। আপোনালোকৰ যদি লছ হয়, তাৰপিছত মোক ক'ব। তো তাৰপিছত হ'ল ট্ৰেণ্ড লাইন। ট্ৰেণ্ড লাইন কেনেকুৱা হয় বন্ধুসকল, তো চাওক, এইটো এটা এনেকৈ ওপৰলৈকে যায়, ওপৰলৈকে গৈ আছে, কি এটা ল' বনাই গৈ আছে ন এইবিলাক জেগাত। তো এই গোটেইকেইটা ল' কানেক্ট কৰে, এই গোটেই যিমান ল' আছে ন, এই ল'খিনি কানেক্ট কৰিলে এডাল লাইন বনি গ'ল ন। তো এইডালকে কয় ট্ৰেণ্ড লাইন। তো আৰু এই ট্ৰেণ্ড লাইনটো যেতিয়া ব্ৰেক কৰি যায় ন, তো এইটো আপোনাৰ কনফাৰ্মেশ্যন যে ইয়াত আপোনালোকে পুট ছাইডৰ যাব পাৰে, পুট ল'ব পাৰে, পুট বাই কৰিব যাব পাৰে। কাৰণ এইখিনি যদি অপশ্যন ট্ৰেডাৰে যদি এইখিনি পাই যায় ন, আপোনালোকে বহুত পইচা ইনকাম কৰি দিব। তাৰ লগত নেক্সট যেতিয়া ওপৰলৈকে যাব, সেইটো আমি ট্ৰেণ্ড লাইন কেনেকৈ গম পাম। তো একে বস্তু যেতিয়া তললৈকে গৈ থাকিব ন, তো এই যিমানবিলাক সৰু ওপৰৰ লোৱাৰ হাইবিলাক লগাইছে, এইকেইটা কানেক্ট কৰি দিব আপোনালোকে, কৰিলে এটা লাইন পালে। আৰু এই লাইনডাল যেতিয়া ব্ৰেক হ'ব, তো এইখিনি জেগাত আপোনালোকে ট্ৰেড ইনিচিয়েট কৰিব পাৰে। তো সেইটো কিহৰ ছাইডত হ'ব, কল ছাইডত। তো কল আৰু পুট আপোনালোকে এই দুটা বস্তুটো কিনে। তো দেখিছেনে, একদম ট্ৰেণ্ড লাইনত যদি সহায় লয় ন, আপোনালোকে তাতেও ট্ৰেড ল'ব পাৰিব। আৰু তাৰ লগত আৰু এটা বস্তু দৰকাৰ থাকে, সেইটো হ'ল প্ৰাইজ একশ্যন, যিটো আপোনালোকে ষ্টাডি কৰিব লাগিব। প্ৰাইজ একশ্যনৰ কেনেকৈ প্ৰাইজ একশ্যন কৰি পেলাই আপোনালোকে স্কেল্পিং কৰি পেলাই, স্কেল্পিং হ'ল ধৰক 5-10 মিনিটৰ ভিতৰতে অপশ্যন ট্ৰেডিংটো অপশ্যনটোত সোমালে আৰু বিক্ৰী কৰি দিলে। তো সেইবোৰ বস্তু যদি আপোনালোকে কৰিব মন আছে, তো অপশ্যন ট্ৰেডিং কৰি, তো তাৰ কাৰণে আপোনালোকে জানিব লাগিব প্ৰাইজ একশ্যন। তো ইয়াত এটা সাধাৰণ বস্তু আছে, দেখুৱাই দিয়া আছে যে প্ৰাইজ একশ্যন হ'ল প্ৰাইজে আপোনালোকক কেনেকুৱা ধৰণৰ সেই কৰিছে। তো গুজৰাটত এষাৰ কথা আছে, ভাও ভগৱান চে, ভাও ভগৱান হয়। তো ইয়াত সঁচা কথা, ষ্টক মাৰ্কেটত সদায় ভাৱে ভগৱান। আপোনালোকক বেয়া নিউজটো অহাৰ আগতে ষ্টক এটা পৰি যায়, আপোনালোকে চাব। তাৰপিছত আপোনালোকে নিউজটো ইয়ালৈকে অহাৰ পিছতহে ষ্টক এটা ইয়াত ট্ৰেড কৰি আছে, ইমান মানলৈকে অহাৰ পিছতহে আপোনালোকে নিউজটো শুনে। কি
প্ৰাইজেতো আগতে কৈ দিছে আপোনাক 2 দিন আগতে কৈ দিছে যে ই ডাউন হৈছে মানে কি বেয়া নিউজটো আপুনি 2 দিন পিছত গম পালে তো গম পাইছেনে তো প্ৰাইজে আগে মানে হেৰি কৰে একশ্যন লয় সেইকাৰণে এইটো হেৰিৰ বস্তুটোৰ নাম হ'ল প্ৰাইজ একশ্যন তো এইটোৰ ওপৰত অকণমান ডিপ ষ্টাডি কৰিবলগীয়া আপোনালোকে লাগিব তো ইমানো টান নহয় বন্ধুসকল আৰামছে শিকি যাব পাৰিব আৰু যদি মোৰ পৰা শিকিব বিচাৰে মোৰ পৰা শিকিব পাৰিব কমপ্লিট বিগিনাৰ টু একদম এডভান্স লেভেলত মই প্ৰাইজ একশ্যন শিকাই দিম আপোনালোকক তাৰপিছত যদি লছ হয় মোক ক'ব বন্ধুসকল যদি আপোনালোকে ফ'ল' কৰে ৰুলবিলাক তো সেইকাৰণে কৈছোঁ তো প্ৰাইজ একশ্যনৰ অকল এইটো নহয় অকল বহুত আছে প্ৰাইজ একশ্যনৰ বস্তু শিকিবৰ কাৰণে তো এইখিনি বস্তু তথাপিও সৰু সুৰা বস্তু মই এটা ভিডিঅ' বনামেই নেক্সট যে প্ৰাইজ একশ্যন কৰি পেলাই আপোনালোকে স্কেল্পিং কেনেকৈ কৰিব পাৰে যে মানে 10-15 মিনিটৰ ভিতৰতে কেনেকৈ প্ৰফিট ল'ব পাৰে তো তাৰ কাৰণে এটা সৰু প্ৰাইজ একশ্যন ষ্ট্ৰেটেজি এটা আপোনালোকৰ আগত আনিম নেক্সট ভিডিঅ'ত তো সেইটো ভিডিঅ' চাব বুলি মই আশা ৰাখিছোঁ কাৰণ মই এইটো চিৰিজ আনিম বন্ধুসকল অপশ্যনছ ট্ৰেডিং কাৰণ বহুতে কৰেতো মই আমাৰ অসমৰ অপশ্যনছ ট্ৰেডাৰ যিমান আছে সিহঁতক লছ হ'বলৈ কেতিয়াও নিদিওঁ যদি আপোনালোকে ফ'ল' কৰে বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বন্ধুসকল মই সদায় ভিডিঅ' আনিম অপশ্যনছ ট্ৰেডিঙৰ পৰা আপোনালোকে কেনেকৈ ইনকাম কৰিব পাৰে তাৰে ওপৰতে আনিম লছ কেনেকৈ আপোনালোকে মানে মেনেজ কৰিব পাৰে তাৰে ওপৰতো ভিডিঅ' আহিব তো চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো নিশ্চয় দবাই ৰাখিব তো বন্ধুসকল মই এই 3টা বস্তুৱে চাওঁ অকল আপোনালোকক আকৌ এবাৰ দেখাই দিছোঁ ছাপৰ্ট এণ্ড ৰেজিষ্টেঞ্চ তাৰপিছত হ'ল ট্ৰেণ্ড লাইন আৰু থাৰ্ডটো হ'ল তাৰ লগত প্ৰাইজ একশ্যনত তৰ্কা তো এই 3টা বস্তু চালে বন্ধুসকল আৰু একো চাব নালাগে এই 3টা বস্তুটো আপোনালোকে যদি ভাল হৈ যায় ন তো অপশ্যনছ ট্ৰেডিং কি আপোনালোকে বন্ধুসকল ফিউচাৰ কৰক যি কৰক চবতে আপোনালোকৰ প্ৰফিট হ'ব তো সেইকাৰণে কৈছোঁ বন্ধুসকল তো এইখিনি বস্তুৱে আছিল আজি ক'বৰ কাৰণে তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হৈছে যদি ভিডিঅ'টো হেল্পফুল হোৱা যেন পায় কমেণ্ট বক্সত নিশ্চয় মোক এবাৰ ক'ব বন্ধুসকল যে ভাল হৈছেনে বনোৱাত নে কিবা বেয়া হৈছে যদি ভুলো কৈছোঁ তেতিয়াহ'লে সেইটো নিশ্চয় কৈ দিব তো বন্ধুসকল আজিলৈকে আহিছোঁ নেক্সট ভিডিঅ'ত লগ পাম তেতিয়ালৈকে বাই বাই আৰু এটা কথা বহুতে চাগে মনত কুৱেশ্যন আহিছে এইটো মই নেকি হয় বন্ধুসকল এইটো ময়ে আৰু যোনটো আপোনালোকে থাম্বনেইলত দেখিছে সেই গোটেই ছেটআপটো সেইটোও ময়ে তো এইটো কৈ দিলোঁ একেলগে নহ'লে বহুতে কুৱেশ্যন সুধি থাকেতো সেইকাৰণে তো আজিলৈকে আহিছোঁ বন্ধুসকল বাই বাই